স্বাধীনতাৰ 72 বছৰ পুষ নেদেখি টি এডিৰ কুকুৰাঝাৰ জিলাৰ পৰ্বতচূড়া মহকুমাৰ দুখী সুখী কালজানী অঞ্চলবাসীয়ে যাতায়াতৰ নামত অঞ্চলটোৰ ৰাইজে বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগি আহিব লগা হৈছে। আজিলৈকে কালজানী অঞ্চলৰ গদাধৰ নৈৰ ওপৰত পকী দলং বাদেই নিৰ্মাণ নহ'ল এখন কাঠৰ দলঙো। নদীৰ পাৰাপাৰ হ'বলৈ মাত্ৰ এখন বাঁহৰ সাঁকো আছে আৰু দুখী সুখী কালজানী আৰু ধুবুৰী কচুগাঁও গড়কাপ্তানি পথৰ প্ৰধান সংযোগী পথৰ বৰুণ ডাঙ্গাত ৰাইজে নিজৰ দান বৰঙণিৰে নিৰ্মাণ কৰি লৈছে বাঁহৰ সাঁকোখন। আৰু অঞ্চলটোত প্ৰাথমিক বিদ্যালয়ৰ বাহিৰে অন্য কোনো শিক্ষানুষ্ঠান নথকাত ছাত্ৰ ছাত্ৰীসকলেও বিপদ সংকুলভাৱে বাঁহৰ সাঁকোৰে পাৰাপাৰ হৈ আহিছে। আনহাতে সাঁকোৰ পৰা পৰি আহত হৈছে কেইবাজনো ছাত্ৰ ছাত্ৰী। গদাধৰ নৈৰ ওপৰত এখন দলং নোহোৱাৰ বাবে এম্বুলেঞ্চ সেৱাৰ পৰাও বঞ্চিত হ'বলগীয়া হৈছে অঞ্চলটোৰ ৰাইজ। ফলত বাঁহৰ হাঙি নাইবা কান্ধত ৰোগীক লৈয়ে প্ৰায় 4-5 কিলোমিটাৰ পথ অতিক্ৰম কৰি চিকিৎসালয়লৈ নিবলগীয়া হয় ৰোগীক। গদাধৰ নৈৰ ওপৰত এখন দলং নিৰ্মাণ কৰিবলৈ বহুবাৰ আবেদন জনাই অহাৰ পাছতো দলং নিৰ্মাণত চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। ফলত চৰকাৰ তথা স্থানীয় বিধায়কৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে অঞ্চলটোৰ ৰাইজে। এইখন চাক পাৰ পাৰাপাৰি সদায় হ'ব লাগে। কোনোদিন কৰি মই চাকোখনৰ তলতো পৰোঁ। ইয়াতে এখন দলং হ'ব লাগে। যাৰ ৰাস্তা নাই এখন জাকাৰ ওপৰত দি এখন আছে এখন উপায় নাই। প্ৰশাসন গাড়ী আমাৰ গ্ৰামত নাযায় আছে। চৰকাৰৰ কাছত এখন জানানী হ'ল এখন ব্ৰিজ দিব লাগে। এখন মানুহবিলাক দুইটা গ্ৰাম মিলি খুব বিৰাট অসুবিধা হৈছে বা স্কুল চলাবলৈ যাওঁ অসুবিধা হৈছে। তো দুই গাঁও মিলিয়ে একটা বাসের জাগা আর কি দেওয়া আছে আর কি।